সকলো পিতৃয়েতো এই বিষয়ত আনন্দ কৰিব, কাৰণ অলিম্পিকলৈ যোৱাটো ইমান সাধ্য কথা নহয়। তথাপিতো হিমাই এখন চুকীয়া গাঁৱৰ পৰা গৈ যে অলিম্পিকত স্থান পাইছে তাত আমি সঁচাকৈ আনন্দিত। আমি অসমবাসী ৰাইজক সকলোকে শুভেচ্ছা জনাব বিচাৰিছোঁ যে আহি থকা অলিম্পিকত হিমাই অলিম্পিক জয় কৰিব পাৰে, তাৰ কাৰণে সকলোৱে যেন তাইক আশীৰ্বাদ কৰে, এয়ে সকলোৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ।